কন্যাদান কবি জয়ন্ত ৰাজবংশী আবৃত্তি কৰিছে যোগেশ কাশ্যপে সংগীত অহিৰ ভৈৰৱ বৰ কষ্ট হয় নিজৰ ছোৱালীজনীক বোৱাৰী সজাব বৰ কষ্ট হয় নিজৰ ছোৱালীজনীক বোৱাৰী সজাব চকুৰ পাৰবোৰত খৰাং পথাৰৰ ফাট মেলে কলিজাৰ কেঁচা তেজৰ কোঁপৰ গোট মাৰে সেন্দুৰৰ ৰং শুৱনি ছোৱালীৰ কপালৰ ভাগ্য কিন্তু দেউতাক হোৱাৰ চটপটনি জোঁৱায়েও বুজি উঠক বৰ সযতনে ৰাখিবলৈ উচুপি উঠা যায় কন্যাদানৰ হোমৰ ধোঁৱাবোৰে নাকৰ শ্বাস প্ৰশ্বাস গিলিব বিচাৰে অতি আগ্ৰহেৰে ছোৱালীজনীৰ হাতখন আন এখন হাতত সপি দিয়া হয় সপি দিয়া আই তই বেজাৰ নকৰিবি কপালখন সদায় ৰঙীন কৰি ৰাখিবি হৃদয়খন ত্যাগৰ বিৰিয়াত ওলোমাই থবি খোজবোৰ দিওঁতে মানুহজনৰ অবাধ্য হৈ নিদিবি পৰি যাব বিচৰা বাহু দুখনিক সাবটি টোপনি গুঠিবি ছোৱালীৰ বাপেক হোৱা বৰ কষ্ট আই বৰ কষ্ট ছোৱালীৰ বাপেক হোৱা সময়ৰ আচুৰত বুকুখনি ঠেনু ভেৰিয়া নকৰিবি মোৰ ছোৱালীজনী মাজনীয় বুজিছো তই এতিয়া খেলিব নিবিচৰা পুতলাৰ সতে পুৰত ৰ'দত তিতি হৃদয়ৰ জোখেৰে তই সজীৱ কৰিবি পুৱতিৰ চোতাল মোৰ ছোৱালীজনী তোৰ চিনাকি হোৱা কৰ্মত হাত দুখন সময়ৰ পোচাকেৰে আটোম টোকাৰিকৈ ৰাখিবি দেই জীৱনটো মৰমৰ বিশ্বাসী পাহাৰী সেউজ বননি জ্যোতিৰ আভাৰে তোৰ মানুহজনৰ ঘৰখন পোহৰাবি টিপচাকিৰ পোহৰত উজুতি নাখাবি কেতিয়াও জোঁৱাই মোৰ বুকুৰ মঙহ টুকুৰা তোৰ হাতত খামুচি ৰাখিবি কন্যাদানৰ চোতালত যথৰ মই ছোৱালীৰ দেউতাক ছোৱালীজনীক পিন্ধাই ৰাখিবি এজুৰি ৰঙীন পচন্দ টকা নহলেও লঘোণে নাথাকিবি তেজ মঙহৰ দেহটোক অৱসাদ দিবি মোৰ ছোৱালীজনী মোৰ ছোৱালীজনী তোৰ কোচত তৰাই ঘৰ সাজিব বিচাৰিলে আচল বহলাই ধৰি তাৰ হাঁহিতেই জীয়াই থকাৰ সংগ্ৰাম কৰিবি দেই বেৰ তলত এজুম আয়তীয়ে তোৰ দেহটো তিয়াওঁতে কঁপিছিলি নে তই কয় সকলোৱে বাপেকবোৰে ছোৱালীয়ে উচুপিলে কষ্ট পায় সেয়ে কৈছো তই তোৰ ছাঁটোক জীয়াই ৰাখিবি সদায়
সৃষ্টিৰ বাবেই নাৰী আই অন্য হাতখনত যি খামুচি ধৰিছ সেই হাতখন হেৰুৱাই নেপেলাবি জিভাখন তালুত লগাওঁতে সদায় সচেতন হবি সদায় সচেতন হবি শেষত তোৰ দেউতাৰ এয়াই আহ্বান তোৰ ৰং সদায় জীয়াই ৰাখিবি সদায় সদায় মোৰ ছোৱালীজনী